কমকে হ্যাঁ হৈ গ'ল 10,000 কমপ্লিট হৈ গ'ল এটা কেক টু দেখি নিয়ে যে ইমান দুখ লাগিছিল নহয় কি কৈছা তুমি কাস্টমার কেয়ারজনে কলে ইউটিউব কাস্টমার কেয়ারজনে কলে কি गुड इवनिंग नतुन भिडिओ स्वागत आशा सको भले कुशले आज इतना साढ़े पांच छजिले न छजिले न छजिले और मोर एतिया इविनिंग 10,000 सब्सक्राइबर कम्प्लीट हो गल तो आहा कि मजा लगे और आपको सकते बहुत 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 धन्यवाद अपना कारण आज मैं मानने एबर भर 10,000 कम्प्लीट कर पारो तो मैंने देखी पिने 10,000 देखी पिने शक्ट हो गलो मैं भाषा और दुदिन मान लगे बोली कि आज इविनिंग मोर 10,000 कम्प्लीट हो गल आज तेहले पार्टी तो कर पार्टी मैं इन्हें सीम्पल के आज भल्के बेलेगना कम दे आज मैं इन्हें सीम्पल के सेलिब्रेशन दी मैं केक सेक नानू खाली केक खुआ मानू आम घर ना मानने केक आनिले आम बहुत नष्ट हो जाए मानने केक तो कि बहुत डांगर हो जाए आम दूटा मानु आसो तो सदा कि अकान खा पास पेल दीलिया है तो गति केक नानू बेलेग इन सीम्पल के सेलिब्रेशन करम कि कैसा सर केक कने खा केक मैं डाइटिंग जेने तेने चेस्ा करको जो केक आनी आनी खुआ दिया माइ गॉड तुम्हें आनी मानिके ठीक है तेहले आम इतना ऊल् जाऊँ मैं इन्हें खोज काढ़ प्लेनिंग करो इतना खोज काढ़ जाते चाँ कि पाँ लम आज आम पिछबला कार्यक्रम शेष हल इतना राति पार्टी के कारण भाई चिकेन के लाँ मा निल चिकेन के लाँ नुर्गी मुर्गी दिन माँ खासी आज अक माँस लाम आज इन सौरक सेलिब्रेशन कर भल्क बेलेगना कम न तुम मास्क लगे तेहले मैं चिकेन लगे हम मास्क बजार दादा केक लगे केक तो देखाम दिन तुम लिया टेन के लगे टेन आनिला के तो नपाला न केक मानने एटक खा नारे एफाल कटि आनी एटके कटिम और यह जानी तीन दिन मान लगे निकी शेको तीसो चिकेन चिकेन बनाम इतना मैं आज इनके सेलिब्रेशन कर मैं जिदा लाइव आम से अपना एकदम धुनिया के भल के मैं केक सेक आनी डांगरक सेलिब्रेशन कर भाई सेलिब्रेशन करदिना सेलिब्रेशन तो मोर भात बनी रेडी हो गल इफाले चिकेन बनी आज चिकेन खो हम और इतना आम खुआ बुआ कर शुना आको बोला केक तो कटि लो देरी हो जा ना केक मानी क्या अकान इतो बोला केक तो कटि लम बोला गुड मर्निंग आज गुड मर्निंग एकदम ठंडा ठंडा के कैसो दे कारण मैं आज रात मो मन तो मैं बहुत मैं इन खंग उठिसे नाति आज इतना 12 बजे मैं मोबाइल तो इतना हाथ तुम लैसो कल राति 10,000 सब्सक्राइबर सेलिब्रेशन करलो तार पास कि हल कल इविनिंग मोर 10,000 हो गल मैं 10,000 सब्सक्राइबर हो गल तार पास कि हल आम राति धुनिया केक सेक आनी सेलिब्रेशन टेलिब्रेशन कर तार पास मैं केक सेक काटि उठार पास एडिटिंग करो एडिटिंग कर मिली भिडिओ आपलोड दी मिली मैं कि हल तार पास आको इन्हें बोलो मोर हेरी तो अकाउंट चाँसन चाई तर देखी मोर सबसक्राइबार मैं कमी गल दिन कनसब्राइब करे एक डांग कथ नारिश राति हुआ आगे आगे आको बोलो मैं इन मन तो भले थके टेन के सबसक्राइबार हल मैंने कले तार पास मैं आको राति हुआ आगे आगे चाल हुआ आगे आगे चार पास देखी आको 96 हो गल मैं 9,000 मैं 10,000 और चार कमी गल दिन सके सम्भव आनसब्राइब कर बोलो तो सोने राति थी
তাৰপিছত ৰাতিপা হুই উঠি মই ভিডিঅ' আপলোড দিছিলো যে মই ভিডিঅ' মোৰ নিজৰ ভিডিঅ'টো চাই আছো, চাই পিনে দেখিছো 94 হৈ গ'ল। তাৰপিছত 94 হোৱাৰ পাছত অকণমান দেৰি পাছত দেখিলো 93 হৈ গ'ল। তো এইবাৰ মোৰ মাথাটো গৰম হ'ল নহয় ৰাতিপুৱাই উঠি পিনে। তাৰপৰা মই ক'লো উৎপলক তুমি বোলো হেৰি কমপ্লেইনটো দিয়াচোন যে এনেকুৱা এনেকুৱা হৈছে। তাৰপিছত মই মোৰ একাউণ্টত গোটেই ডিটেইলছখিনি চালো, চাই পিনে দেখিলো মোৰ ছাবস্ক্ৰাইবাৰ মানে মাইনাছ হোৱা নাই, প্লাছতে গৈ আছে। কিন্তু মোৰ কি হৈছে, তাহাঁতি ছাবস্ক্ৰাইবাৰবিলাক কমাই কমাই গৈ আছে। তো মোৰ উঠি ইমানেই খং উঠিছে নহয়। তাৰ উপৰিও কি হ'ল, মোৰ যেতিয়াৰ পৰা মনিটাইজেশ্যন হ'বলৈ ষ্টাৰ্ট কৰিলে যে তেতিয়াৰ পৰাই মোৰ কি হ'ল, বেলেঞ্চবোৰ কেতিয়াবা 100 টকা, কেতিয়াবা 200 টকা, কেতিয়াবা 300 টকা তেনেকে তেনেকে কাটি কাটি গৈ আছে। মই বাৰু সেইটো ইগনোৰ কৰি আছিলো, সেইখিনি মই একো কোৱা নাছিলো। তুমি আহিলা নেকি জিমৰ পৰা? মই হেৰি কৰি আছো, সেইখিনি মই একো কোৱা নাছিলো। তাৰপিছত আজি বা আজি বোলো গোটেই ইমান ৰাতিপুৱা মোৰ মানে খং উঠিলে নহয়, মোৰ পইচাটো কাটোতে মই একো ভবা নাছিলো দেই। কিন্তু মোৰ যেতিয়া ছাবস্ক্ৰাইবাৰ কমাই দিলে মোৰ ৰাতিপুৱা আজি উঠিলে নহয় খং। তাৰপিছত ক'লো, গোটেই মেইল চেল কৰিলোঁ আৰু সিহঁতৰ লগত কথা চথা পতাপতি হ'ল। তেওঁলোকে কৈছে মানে চাই পিনে কাইলৈ জনাম বুলি কৈছে কিবা আৰু কমপ্লেইন আছে বুলি। আজি কমপ্লেইনটো দিলোঁ। ইউটিউব চেনেল থকাসকলক কৈছোঁ যে আপোনালোকৰ যদি এনেকুৱা হয় মানে ইগনোৰ নকৰিব, কমপ্লেইনটো লগালগ কৰি দিব, নহ'লে কি হয় পাছত থাকি গ'লে থাকি গ'লে তেওঁলোকে ন সেইটো মানে সুবিধা লৈ পিনে বেলেঞ্চো কটোৱাব, তাৰপিছত এনেকৈ ছাবস্ক্ৰাইবাৰো কমাই কমাই গৈ থাকিব। আজি আজি ৰাতিপুৱাৰ পৰা মানে মনটো ইমানেই বেয়া লাগিছে নহয়, মানে মোক ৰেকৰ্ডিং কৰিবলৈকে মন জানে। কালি ইমান ধুনীয়াকৈ কেক চেক কাটি ফুটি চুটি কৰিলোঁ, তো ৰাতিপুৱা মানে এখন হ'লগৈ। কি কৈছা তুমি? ভুল কাষ্টমাৰ কেইজনে ক'লে, ইউটিউব কাষ্টমাৰ কেইজনে ক'লে কি চাহ খাবলৈ মাতিব, তেতিয়া চাই দিম বুলি কৈছে। কি প্ৰব্লেম, চাহ এটা খাবলৈ মাতিব কৈছে? চাহ খাব মাতিলেহে বোলে কিবা চাই দিম বুলি কৈছে, নহ'লেহে বুলি কৈছে চাই দিম বুলি কৈছে আৰু। কৈছে চাহ খাবলৈ মাতিব, তেতিয়া চাই দিম। এনেকুৱা যে ডাইলগ মাৰি দিছে আৰু নহয়, মই পাতিছো ন, তেতিয়া তেখেতে তেনেকে কৈছে, কৈছে কি আপুনি মোক চাহ খাবলৈ মাতিব, এই কি প্ৰব্লেম হৈ আছে, ইউটিউবৰ ছাবস্ক্ৰাইবাৰ আৰু ৰেভিনিউটো কেলে কম হৈছে, চাই দিম বুলি কৈছে। মই ঠিক আছে চাহ খাবলৈ মাতিম বাৰু আপোনাক। ৰাতিপুৱাৰ পৰা মানে মোৰ মুডটো ইমান অফ হৈ আছে, ই মানে মজা লৈ আছে পুৰা, নৰ্টাংগী কৰি কৰি একদম বিহু নাচি দেখুৱাই আছে আৰু। নাচটিকে মাৰি দিয়া আকৌ মোক যে দেখুৱাইছিলা সেই নাচটো মাৰি দিলে বিহু নাচাই দিয়ে। ৰাতিপুৱা মানে মোৰ মজা ঘূৰাই আছে মানে সি বিহু নাচি নাচি। মোৰ গা চাটো হৈ গ'ল কিন্তু, আৰু মানুহটো আহিব নেকি কেতিয়াবা তোমাৰ সেইটো চাবলৈ? মই মাত্ৰ গা চা ধুই আহিলো, 12 বাজিলে দেই আজি গা ধোঁতে, এয়া বডি লোচন হাতত লৈয়ে আছো লগাবলৈ কাৰণে। আমাৰ দাদাই আজি হেয়াৰ ষ্টাইল মানে কৰিবলৈ যাব বোলে, তাৰ কাৰণে কোনটো কাটিব সেইটো চাই আছে। এনেকুৱা ষ্টাইল মানুহ ক'ৰবাত দেখিছেনে বাৰু? এতিয়া কোনটো পচন্দ হ'ল তোমাৰ? কোনটো পচন্দ হ'ল? সেইটো যে অকণো ভাল লগা নাই আৰু দেই। হেই গাইজ, গুড ইভিনিং। ৰাতিপুৱা যে মোৰ মুডটো অফ দেখিছিলে, এতিয়া যে একদম পুৰা হাঁহিৰ চিটকনি ওলাই গ'ল। কাৰণ হৈছে মোৰ আকৌ 10,000 2 ঘণ্টাৰ ভিতৰত 10,000 ছাবস্ক্ৰাইবাৰৰ সেইটো আকৌ আহি গ'ল, কি যে মজা লাগিছে। সেইকাৰণে নহয় যদি কিবা প্ৰব্লেম হয় যে ইউটিউবে আজিকালি বহুত গণ্ডগোল কৰে, আপোনালোকে লগে লগে কমপ্লেইন কৰি দিব। 2 ঘণ্টাৰ পাছত মোৰ মানে ৰাতিপুৱা মুডটো অফে আছিলে, তো 2 ঘণ্টামানৰ পিছত চাইছোঁ দেখিছোঁ ৱা 10,000 মানে কমপ্লেইনটো। তুমি কেইটা বজাত দিছিলা বাৰু? ৰাতিপুৱা সময়তে দিছিলো ন, 9:30 তেনেকুৱামান বজাত দিছিলে। তাৰপিছত হেৰি 12:30 বজাত একদম 10,000 দেখিছো, টিং 10,000 আহি একদম পুৰা ধুনীয়াকে একদম 10,000টো দেখাই দিছে। এতিয়াহে মনটো অকণ ভাল লাগিছে। আমি এইমাত্ৰ চাহ তাহ খাই উঠিলো, মই যাওঁ এতিয়া বাচন চাচনখিনি ধুই লওঁগে। যেতিয়া মই ইউটিউব মোৰ ভাগৰ চেনেলটোত চালো না, মানে 10,000 পৰা আঁতৰি পিনে 9,000 এনেকুৱা হৈ গৈ, মানে 9,994 কিবা এটা হৈছিলে, তেতিয়া কেকটো দেখি পিনে যে ইমান দুখ লাগিছিলে নহয়। গুড ইভিনিং। আমি এতিয়া এক্সাৰচাইজ কৰি মেলি পাৰ্কৰ পৰা পালোহি। মই গা চা ধুই আজি হ'লো আৰু আমাৰ দাদাই লাগিছে কাপোৰ ইস্ত্ৰি কৰাত, কাইলৈ ডিউটি আছে যে। তাকে মইতো খানা বনাওগৈ এতিয়া, কিন্তু খানা কি বনাম ন আজি? ৰুটি বনাম নেকি? কি দিনত ভাতটো বনাই থোৱা আছে, তুমি কচু আনিছিলা যে, এতিয়া কচু দাইলকে বনাই দিওঁ নেকি অকল? চলি যাব ন, ৰুটি বনাবলৈ আকৌ বহুত গৰম উঠিব। এতিয়া মই খানা বনাবলৈ কাৰণে পাকঘৰলৈ আহি গ'লোঁ, আৰু মই যে কৈছিলোঁ উৎপলে কচু আনিছে বুলি, সেই কচুকেইটা চাই নানিলে দোকানত, মানে এনেই উঠাই লৈ আহিলে আৰু কচু খাই ভাল লাগে কাৰণে, গোটেই কচুকেইটা বেয়া বেয়া নিচিনা ওলাইছে। মই মানে কচুখিনি কাটোতে আধাখিনি কাটি কাটি পেলাবলগীয়া হৈ গৈছে, কিবা ক'লা ক'লা দাগ থকা নিচিনা হৈ গৈছে, আৰু কিবা ছাইডৰখিনি কোমল কোমল নিচিনা হৈ গৈছে, সম্ভৱ গেলিছিলে নেকি কচুকেইটা। তো মই সেই আধা আধি কাটোতে কাটোতে মানে কচুকেইটা একেবাৰে টিকলা টিকলাই হৈ থাকিলে। আজি দালখিনি দেৰি হৈছে যে ভাত বনাওঁতে, ভাবিছোঁ দালখিনি প্ৰেছাৰ কুকাৰতে দুটামান চিটি মাৰি দিওঁ, তেতিয়া পটাপট হৈ যাব। আৰু ইফালে আলু আৰু আকৌ মানে বুট মাটি আহি থৈছোঁ, সেই বুটৰ ভাজি এখন বনাই দিম পটাপট। বিহু লাগিছে নেকি তোমাৰ? ডান্সটো দি দিয়া আকৌ বিহু। তুমি যে ৰাতিপুৱা মোৰ নকলেজটো ভাঙিলা, এটা কিনি আনি দিবা।
তুমি জানি বুঝি ভাঙিছা বুলি মোও গম পাইছো তোমাৰ দুটা সিমাইছা মানে বেদো এহেতক কি হৈছে বুলি বেদো ৰাতিবা হৈ উঠিছো মানে মই সাবনা বুলি মাইছো দেখিছো কিবা এটা খতংকে পৰা ত মনে মনে আহি পিনে এবো সাফা কৰি আছে মই আহি দেখিছো এই গুন্ধটো পাইছো নেল পলিছৰ ইমান ধুনিয়া কালৰৰ মই নেল পলিছটা আনি থৈ দিছিলো ৰাতিপুৱা ৰাতিপুৱা হেৰো হেতু ভাঙি পেলালে এফালে মোক কুকাৰেও চিটি মাৰিলে দুটা চিটিকে মৰোৱালো অকল কাৰণ হেৰি বেছিকে মৰোৱালে মানে দালখিনি বৰ পেটপেটীয়া নিচিনা হৈ যায় যে তেতিয়া খাবলৈ বেয়া লাগে আৰু মই আজি ৰহৰ আৰু মগু দাল মিক্স কৰি কিনে দি বনাইছোঁ লগতে কচু দি দিছোঁ কচু দিলেতো ভালেই লাগে এনেকৈ বনাই পিনে খাই আৰু এনেকৈ অলপ ঔটেঙা হ'লে আৰু ভাল লাগিলে এদিন কিন্তু এতিয়া ঔটেঙা ইয়াত বিচাৰি দিলে পালেও পালোঁ হয় কিন্তু বিচৰা নাই নহ'ল আৰু এতিয়া এফালে মই চব্জি বনাবলৈ মানে কেৰাহী বহুৱাই দিছোঁ আৰু আজি চব্জিত বনাইছোঁ বুট আৰু আলু চব্জি মানে বুট তিয়াই থৈ দিছিলোঁ বুটৰ ভাজিখনকে বনাওঁ বোলো অকলেও খাই ভাল পায় আৰু এনেকৈ উজু হৈ যায় পটককৈ তো সেইটো কাৰণে আজি বেলেগ চব্জি নবনালোঁ আৰু অকল বুটৰ চব্জিকে বনাইছোঁ টেনকে ইমান ভাল লাগিছে নহয় এইটো চাই পিনে টেনকেটো চাই পিনে ইমান ভাল লাগিছে আমাৰ আকৌ দাদাই আজি গানেই শুনা শেষ নহৈছে একদম বিহু লাগিছে যে ইমান কেনে মই মানে ৰেকৰ্ডিং কৰিব পৰা নাই অথনি পা বেকগ্ৰাউণ্ডত যদি চাবা তোমাৰ সেই কপিৰাইট আহি যায় কিন্তু মই তোমাক বহুত বেয়া পাওঁ কপিৰাইট আহি গ'লে বেয়া পাম মই তোমাক বন্ধ কৰি দিয়া না গানটো দাল বনি হৈ গ'ল মোৰ কচু দাল বইল কুকাৰতে বনালোঁ আজি আৰু এইফালে বুটৰ ভাজি বনি আছে হ'ব আৰু এতিয়া কি কৈছা তোমাক মই দিছোঁ না ক্ৰেডিটটো তোমাক কেলে নাই দিয়া তোমাকেতো দিছোঁ মই ক্ৰেডিট মোক কি চাবা মোক দেখিয়ে আছাচোন মই তোমাক দিছোঁ ক্ৰেডিট আজি ৰাতিপুৱা তুমি Like the day before, you're like a stone on my pillow.